प्रिय छात्र छात्री उच्च गणितर एट प्रश्न 139 पेज आसे प्रश्न तो उदाहरण 10 ये प्रश्न तो मूल बीरेन सेन नाम एजन स्टूडेंटे मूल सुधी आज मैं प्रश्न तो तुम लोग व्याख्या आगे गई भिडि तुम लोग प्रश्न उत्तर पाबा गति के तुम लोग भिडि चुना এতিয়া আমাৰ উদাহৰণ 10 ত থকা প্ৰশ্নটো মই পঢ়িছো দেখুৱা যে যিকোনো চাৰিটা ক্ৰমিক অখণ্ড সংখ্যাৰ গুণফলটো সদায় 24 এ বিভাজ্য ঠিক আছে আমি চাৰিটা ক্ৰমিক অখণ্ড সংখ্যা ধৰি লওঁ এটা প্ৰথম অখণ্ড সংখ্যাটো আমি c ধৰিছো তাৰ পিছৰ গিতা কি হ'ব c + 1 c + 2 c + 3 আৰু এই গিতা আমি কি হে হন যায় বুলি দেখাব লাগে বিভাজ্য হ'ব দেখাব লাগে 24 এ আচ্ছা তাৰ কাৰণে আমি এটা কাম কৰিব লাগিব এটা 24 টো আমি সোৱা আমি 24 টো আমি এনে ধৰণে সজাইছো 4 into 3 into 2 আর লগতে 1 ও থাকিব পারে কিন্তু 1 তো আমি লওয়া নাই কেলে 1 এর সকল সংখ্যাকে বিভাজ্য হয় তা আমি 4 3 2 4 3 2 আমি এতিয়া এই c c + 1 c + 2 c + 3 আমি প্রথমতে 4 এ বিভাজ্য হওয়াটো দেখুম তারপর 3 এ দেখাম তারপর 2 এ দেখাম ঠিক আছে আমি এটা প্রথমে 4 এ দেখাম তা 4 এ যদি আমি 6 ডিভাইড করো সোয়াসন অহরণ করো মানে 6 আমি কি হেহন কও 4 এ হন কও 4 এ হন কইলে তো ভাগফল কিবা আটা পাম আমি ভাগফল ইয়াত কি দিম ভাগ কলম বিধতি মতে কিউ দিব লাগিব ভাগ শেষ কি দিব লাগিব আর এটা আমার ভাজ্য কি হল সি এটা সি ইকুয়াল কি হব ভাজক পূরণ ভাগফল ফোর কিউ প্লাস আর মানে ভাজক পূরণ ভাগফল ভাজককে ভাগফলকে পূরণ করলে কি বনাব ফোর কিউ আর ভাগক শেষটো তোমার কি দিব লাগিব যোগ দিব লাগিব গতি আমি ভাগক শেষ কি পালো আর পালো এটা এই আরর মানটো যেটা ভাগক শেষ আরর মানটো সদায় কি হব ভাজককে সরু হব তার মানে সারিতকে সরু হব আর হলে সি কার সমান হবগে পারে শূন্যর সমান হব পারে এই কথাটো তুমি অতি মনোযোগ দি চাবা দেই ইয়াত কি হব ফোরে যেহেতু হন করেছিল ফোরে হন করতে আর সি কেবার যাব আমি ভাগকলন বিধি মতে কিউ আর আর এ ব্যবহার করব লাগিব ইয়াতো আমি সি তো সংখ্যা নহয় কিউ আর দিয়া পরাপিছত আমি ইয়াতে কি লিখিম শর্তটো যে ফোরতকে আর মানটো কি হব সরু হব আর দরকার হলে ই শূন্যর সমানলৈকে আহিব পারে এটা তুমি আর মান সাইডকে সরু আর শূন্যতকে ডাঙর মানে শূন্যর সমানও হব পারে মানে আমি আৰ মান কি কি পাতিম জিৰ' পাতিম ওৱান পাতিম টু পাতিম থ্ৰীলৈকে পাতিম এতিয়া প্ৰথমতে আৰ মান জিৰ' পাতিলোঁ জিৰ' পাতিলে কিমান হ'ব অকল ফ'ৰ কিউ হ'ব আৰ মান ওৱান পাতিলে ফ'ৰ কিউ প্লাছ ওৱান আৰ মান টু পাতিলে ফ'ৰ কিউ প্লাছ টু আৰ মান থ্ৰী পাতিলে ফ'ৰ কিউ প্লাছ থ্ৰী এইকেইটা তুমি আৰ মান চিৰ মান তোমালোকে পাই গ'লা এতিয়া প্ৰথমটো তুমি লোৱা ফ'ৰ কিউ চি ইকুৱেল টু ফ'ৰ কিউৰ ক্ষেত্ৰত আমি কি হ'ব এতিয়া চোৱা ফ'ৰ কিউকটো ফ'ৰে হৰণ যায়েই বিভাজ্য হয়েই সেইটোতো আৰু ক'বলগীয়া একোৱেই নাই এতিয়া ফ'ৰ কিউক যদি ফ'ৰে ডিভাইড যায় ফ'ৰ কিউৰ লগত কোন সমান চি গতিকে আমি চিকো চাৰি এখন যাব ফ'ৰ ডিভাইড চি এইটো প্ৰতীকেৰে কেনেকৈ বুজায় তোমালোকে চাই ল'বা যে ফ'ৰ কিউক ফ'ৰে হৰণ যায় কাৰণে ফ'ৰ কিউৰ লগত সমান কোন চি গতিকে চিকো চাৰি এখন যাব প্ৰথমটো তোমালোকে বুজি পালা নেক্সটটো তুমি চিৰ মান ফ'ৰ কিউ প্লাছ ওৱান এইকণত তুমি সাৱধান হ'বা কিন্তু দেই কি সাৱধান হ'বা এই কথাটো মই কৈ দিছোঁ যিহেতু তুমি ফ'ৰ কিউ প্লাছ ওৱান আছে এতিয়া বিভাজ্যটো দেখুৱাবলৈ হ'লে তুমি ইয়াৰ পৰা তুমি কোনটো ল'বা এই চি প্লাছ থ্ৰীটো ল'বা এই থ্ৰীটো আৰু এই ওৱানটো কি কৰিব লাগিব প্লাছ কৰিলে কি হ'ব লাগিব ফ'ৰ হ'ব লাগিব কাৰণ ফ'ৰে বিভাজ্যতা কথা আছে নহয় সেইকাৰণে তুমি পাতোতে ইয়াৰ পৰা কোনটো পাতিবা এইটো খুব সাৱধান ইয়াত থ্ৰী আছে ইয়াৰ লাষ্টত ওৱান আছে থ্ৰী প্লাছ ওৱান গতিকে তুমি ইয়াত বহাবগৈ লাগিব তেনেহ'লে আমি কি কৰিলোঁ চি প্লাছ থ্ৰীটো ল'লোঁ এতিয়া চি মান পাতিলোঁ ফ'ৰ কিউ প্লাছ ওৱান এই থ্ৰীটো আছেই এতিয়া তিনি একে চাৰি হ'ল এতিয়া চাৰি পালানে চাৰিটো কমলৈ দিলোঁ ফ'ৰ এইটো এইটো কিহে হন যায় চাৰি এখন যায় চাৰি থাকিলে চাৰি এখন যাব তলত চাৰি এটা পাৰিলে হন কৰিলে হন যাবই আৰু এইটোৰ লগত কোন সমান আছিলে চি প্লাছ থ্ৰী গতিকে ফ'ৰে চি প্লাছ থ্ৰীক ডিভাইড যাব গতিকে প্ৰথমটো গম পালানে ফ'ৰে এতিয়া কাক হন যাব চি প্লাছ থ্ৰীক সেইটো তুমি ফ'ৰ কিউ প্লাছ ওৱান বহুৱাব সময়তে চাই ল'ব লাগিব যে চিত বহামনে চি প্লাছ ওৱানত বহাম নে চি প্লাছ টু নে চি প্লাছ থ্ৰী সেইটো কিন্তু সাৱধান নেক্সট আমি চি মানে এবাৰ ফ'ৰ কিউ প্লাছটো লৈছোঁ এতিয়া ফ'ৰ কিউ প্লাছটো হ'লে তুমি কোনটো ল'ব লাগিব তুমি তেতিয়া আকৌ টু লৈছা নহয় এবাৰ চি প্লাছ টু ল'ব লাগিব এতিয়া চি প্লাছ টু তোমালোকে চোৱা চি প্লাছ টু মই লৈছোঁ যেতিয়া চি প্লাছ টু লৈ ল'লোঁ ফ'ৰ কিউ প্লাছ টু চি মান বহিলে টু টু আছে দুই দুগুণ চাৰি চাৰিটো কমন হ'ল ব্ৰেকেটত কি আহিব ফ'ৰ ইনটু কিউ প্লাছ ওৱান এই ৰাশিটো কাক কিহে হন যায় চাৰিয়ে হন যায় এইটোক যদি তোমাৰ চাৰিৰে হৰণ কৰা মানে বিভাজ্য হয় তেনেহ'লে চি প্লাছ টুকো হ'ব গতিকে ফ'ৰ ডিভাইড চি প্লাছ টু এতিয়া লাষ্টলি আমি চি ইকুৱেল টু ফ'ৰ কিউ প্লাছ থ্ৰী বহাওঁ ক'ত বহাম তুমি তেতিয়া জানিব লাগিব যেতিয়া মই এইটো থ্ৰী লৈছোঁ মই চি প্লাছ ওৱানত বহাব লাগিব যদি চি প্লাছ ওৱানত বহাওঁ প্ৰথমতে চি মানটো বহাই লোৱা
ফ'ৰ কিউ প্লাছ থ্ৰী, এইবিলাক ওৱান আছে, থ্ৰী প্লাছ ফ'ৰ, ফ'ৰ হ'ল, ফ'ৰটো কমন ল'লা, আকৌ এ ৰাশিটো এতিয়া কি পালা, ফ'ৰ এ সঞ্জা, এইটো ফ'ৰ এ সঞ্জা মানে সেই ৰাশিটোৰ লগত সমান কোণ, চি প্লাছ ওৱান, গতিকে চি প্লাছ ওৱানকো ফ'ৰ এ সঞ্জা, গতিকে সেইটোকে আকৌ প্ৰতীকেৰে কেনেকৈ লিখে, ফ'ৰ ডিভাইড চি প্লাছ ওৱান। এতিয়া আমি শেষত কি পালোগৈ, যে চিৰ যিকোনো অখণ্ড সংখ্যা মানৰ ক্ষেত্ৰত চি চি প্লাছ ওৱান, চি প্লাছ টু, চি প্লাছ থ্ৰী কোনো এটা ফ'ৰে বিভাজ্য হয়। এতিয়া তোমালোকৰ আৰু অকণমান মই দেখাবলৈ আছে, এতিয়া ফ'ৰে হৈছে, থ্ৰীৰে আছে, টুৰে আছে, তেতিয়াহে টোটেল ফ'ৰ ইনটু থ্ৰী ইনটু টু কিমান হ'বগৈ, টুৱেণ্টি ফ'ৰ হ'ব, তেনেহ'লে আমি পিছৰখিনি তোমালোকক দেখাই আছোঁ। এতিয়া আমি প্ৰত্যেককে কিহেৰে বিভাজ্য পালোঁ, যে ফ'ৰে কাকাক ডিভাইড কৰিব পাৰি বা হৰণ কৰিব পাৰি, চিক কৰি চি প্লাছ ওৱানক পাৰি, চি প্লাছ টু, চি প্লাছ থ্ৰী পাৰি, গোটেইকেইটা যদি আমি পুৰণো কৰি পেলাওঁ তেতিয়া চাৰিয়ে এখন যায়, সেইকাৰণে ফ'ৰ ডিভাইডছ চি ইনটু চি প্লাছ ওৱান, চি প্লাছ টু, চি প্লাছ থ্ৰী। এতিয়া ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে এটা কথা জানা, তাৰপিছত আমি কিহেৰে দেখাব লাগিব, থ্ৰীৰে দেখাব লাগিব, তাৰপিছত কিহেৰে দেখাব লাগিব, টুৰে দেখোঁ, তেতিয়াহে চাৰি তিনিগুণ বা দুই বাং চৌবিছ হ'বগৈ। গতিকে তোমালোকে যিহেতু চাৰিৰে সম্পূৰ্ণভাৱে বিভাজ্য হোৱাটো দেখুৱালা, এতিয়া পিছৰকেইটা তুমি একেদৰে কৰি পেলাই অলপ অংকটো চমু কৰি পেলোৱা। এতিয়া চিৰ যিকোনো অখণ্ড সংখ্যা মানৰ ক্ষেত্ৰত তিনিয়েও তেনেহ'লে কাক হন যাব, ঠিক তিনিয়ে হন কৰিব সময়ত তুমি ইয়াত কাক বহুৱাবা, এনেকৈ চুজ কৰি কৰি বহুৱাব লাগিব যাতে তিনি উৎপাদকটো আহে। গতিকে এইটো তুমি কৰিব নালাগে, চি ডিভাইড থ্ৰী ডিভাইড চি ইনটু চি প্লাছ ওৱান, চি প্লাছ টু, চি প্লাছ থ্ৰী, সমীকৰণ দুই দিবা। সমীকৰণ বুলি কোৱা নাই আৰু, মানে এইটো যিটো ৰাশি পাইছা এইটোক তিনি দুই দিবা, আৰু শেষত তুমি দুইৰেও ঠিক একেদৰে দেখুৱাই দিবা, টু ডিভাইড চি ইনটু চি প্লাছ ওৱান, চি প্লাছ টু, চি প্লাছ। এতিয়া তিনিটা পালাগে নে পালাগে, এইকণতে তোমালোকৰ এটা ৰুল এটা লাগিব, চাৰি তিনি দুইৰ গ সা গু ওৱান, এইকণতে তোমালোকে লিখিব লাগিব, গ সা উ, গ সা উ মানে গৰিষ্ঠ সাধাৰণ উৎপাদক। তুমি যদি চাৰিৰ উৎপাদক কি হ'ব, ওৱান ইনটু টু ইনটু টু, তাৰপিছত থ্ৰী উৎপাদক কি হ'ব, ওৱান ইনটু থ্ৰী, টু উৎপাদক কি হ'ব, ওৱান ইনটু থ্ৰী, গোটেইকেইটাতে সাধাৰণ উৎপাদক কি হ'ল, ওৱান, সেইটোৱে তোমালোকৰ কাৰণে কি হ'ব, গসাগু। যদি গসাগু ওৱান পালা তেতিয়া আমাৰ এটা নিয়ম আছে, গম পাইছানে, এইটো উপপাদ্য তোমালোকৰ, এ ডিভাইড চি, এৰে যদি আমি চিক ডিভাইড কৰিব পাৰোঁ, বিভাজ্য হয়, বিৰে যদি তেনেকৈ চিক বিভাজ্য হয়, তেনেহ'লে আমি যদি এ বিৰ গসাগু এক পাওঁ, তেতিয়া এ বিৰ এক, এ বিৰ গুণফলে কাক ডিভাইড হ'ব, চিক হ'ব। এতিয়া ঠিক তেনেকৈ আমি ফ'ৰে কাক ডিভাইড যায়, এইটোক যায়, থ্ৰীৰে ইয়াক যায়, টুৰে ইয়াক যায়, এতিয়া ফ'ৰ ইনটু থ্ৰী ইনটু টুৰ গুণফলটোৱে কাক ডিভাইড যাব, চি ইনটু চি প্লাছ ওৱান, চি প্লাছ টু, চি প্লাছ থ্ৰী। গতিকে চাৰি তিনিগুণ বাৰ দুই বাং চৌবিছ, এতিয়া চৌবিছে কাক হন যাব, চি ইনটু চি প্লাছ ওৱান, চি প্লাছ টু, চি প্লাছ। গতিকে তোমালোকৰ প্ৰমাণ ইমানতে সমাপ্ত হ'ল।